কোয়াৰপৰা দেখুৱাই আছে আনকা টিভি দৰ্শকলক কিদৰে পাভ ঐতিহাসিক পাভ মহাঞ্চলত জিলা প্ৰশাসনে উচ্চ অভিযান আৰম্ভ কৰিছে আৰু মই এতিয়া মোক সহযোগীকে দেখাবলৈ অনুৰোধ জনাইছোঁ যে এনেদৰেই এতিয়া জে চি বিয়ে আৰু ট্ৰেক্টৰে যিসকল বিদেশকাৰীয়ে এই পাভ অভয়াৰণ্যত বৃহৎ বৃহৎ পুখুৰী খান্দিছিলে সেই পুখুৰীখিনি জে চি বিৰ সহায়ত পুতি দিয়া পৰিলক্ষিত হৈছে লগতে যিসকল যিসমূহ বিদেশকাৰী ইয়াত পাভ ভূমিত সৰিয়হ খেতি কৰিছিলে সেই ইতিমধ্যে সৰিয়হ খেতি ধ্বংস কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰেই জে চি বিৰ দ্বাৰাই এই পাভ অভয়াৰণ্য যিসকল বিদেশকাৰীয়ে বৃহৎ বৃহৎ ঘৰ সাজিছিলে আৰু যি পুখুৰী খান্দিছিলে সেই পুখুৰীখিনি এনেদৰেই জে চি বিয়ে ধ্বংস কৰি দিয়া পৰিলক্ষিত হৈছে এটা কথা উল্লেখ কৰিব পাৰি যে এসময়ত বনৰীয়া হাতীৰ বাবে বিখ্যাত তথা 1941 চনত পাভ অভয়াৰণ্যৰ বাবে স্বীকৃতি পোৱা যি ঐতিহাসিক পাভ বনাঞ্চলৰ এই বিদেশকাৰীয়ে নিচিহ্ন কৰি দিছিল যাৰ পৰিপ্ৰেক্ষিতত বিভিন্ন দল সংগঠনে যি আবেদন নিবেদনৰ অন্তত আজি জিলা প্ৰশাসনে এই পাভ অভয়াৰণ্যত এই উচ্ছেদ অভিযান আৰম্ভ কৰিছে ইতিমধ্যে এই পাভ অভয়াৰণ্যত আজি দিনটোত দুটা ছেক্টৰত এই উচ্ছেদ অভিযান আৰম্ভ কৰিছে প্ৰথম আৰম্ভ কৰিছে আধাখনা ছেক্টৰত যি আধাখনা ছেক্টৰত প্ৰায় 299টা পৰিয়ালে অবৈধভাৱে বসবাস কৰি আছিলে পাভ বনাঞ্চলত আৰু দ্বিতীয় ছেক্টৰটো হৈছে মৌঘুলী আৰু মৌঘুলীত প্ৰায় 201টা পৰিয়াল ইয়াত বসবাস কৰি আছিলে ইতিমধ্যে এই বসবাস কৰি থকা পৰিয়ালসমূহে নিজৰ ঘৰ বাৰী ভাঙি অন্য স্থানলৈ গৈছে যদিও তেওঁলোকে যিখিনি পাভ ভূমিত পুখুৰী তথা গছ গছনি ৰোপণ কৰিছিলে সেইখিনি জিলা প্ৰশাসনে জে চি বিৰ সহায়ত ধ্বংস কৰি দিয়া পৰিলক্ষিত হৈছে মোক সহজে দেখাব এইখিনি সীমাতে হৈছে পাভ অভয়াৰণ্যৰ ভূমি আৰু সিফালে আছে পাভ বাহিৰৰ ভূমি আৰু যি সেইসকল লোকে এই পাভ অভয়াৰণ্যত কেনেদৰে উচ্চৰ প্ৰত্যক্ষ কৰিছে কিন্তু সেইসকল লোক আচলতে পাভ অভয়াৰণ্যৰ ভিতৰৰ নহয় তলৰ আৰু সেই পথটোৱে হ'ল পাভ অভয়াৰণ্যৰ সীমা আৰু সেই সিফালৰখিনি লোকে এই পাভ অভয়াৰণ্যত কিদৰে প্ৰশাসনে উচ্চৰ অভিযান চলাইছে তাৰ প্ৰত্যক্ষ কৰিছে আৰু এইদৰেই আজি পুৱাৰে পৰা লখিমপুৰ জিলা প্ৰশাসনে এই বিশ্ব অভিযান আৰম্ভ কৰিছে উল্লেখ্য যে যিটো সময়ত এই পাভ অভয়াৰণ্য এটা সময়ত বিভিন্ন মহ বনৰীয়া মহ তথা বিভিন্ন জীৱ জন্তুৱে পৰিপূৰ্ণ আছিলে কিন্তু এইসকল বেদখলকাৰীয়ে এই ভূমি বেদখল কৰি এক প্ৰকাৰৰ এই পাভ অভয়াৰণ্যক নিচিহ্ন কৰি তুলিছিল আৰু তাৰ পৰিপ্ৰেক্ষিতত আজি লখিমপুৰ জিলা প্ৰশাসনে এক বৃহৎ উচ্ছেদ অভিযান চলাই এইবোৰ ধ্বংস কৰা পৰিলক্ষিত হৈছে।